শহীদ ঘোষিত নহল বিদ্যা সিং লেখে মাতৃভূমিক রক্ষার বাবে যুঁজিও বঞ্চিত বিদ্যা সিং বনবীর স্বীকৃতিরে দায় সরার চেষ্টা সরকারের বিদ্যা সিং লেখে অসম মেঘালয় সীমান্তত অসমৰ বনাঞ্চলক দুর্বৃত্তৰ পৰা ৰক্ষা কৰিবলৈ গৈ মৃত্যুক আকোৱালি লবলগীয়া হৈছিল অসমৰ বীৰ জোৱান বিদ্যা সিং লেখে বুকুত আছিল অদম্য সাহস মাতৃভূমিৰ প্ৰতি অফুৰন্ত ভালপোৱা বাৰে বাৰে চৰকাৰ তথা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদক আহ্বান জনাইছিল যে মেঘালয়ৰ চোৰাং বেপাৰী তথা দুর্বৃত্তৰ পৰা ৰক্ষা কৰিব লাগে অসমৰ মুক্ৰ বনাঞ্চল অৱশেষত মাতৃভূমিৰ বনাঞ্চল ৰক্ষা কৰিবলৈ গৈ দুৰ্বৃত্তৰ হাতত প্ৰাণ হেৰুৱাইছিল সুঠাম যুৱক তথা বীৰ জোৱান বিদ্যা সিং লেখে এই পৰ্যন্ত বিদ্যা সিং লেখেৰ হত্যাৰ তদন্ত নহল শ্বহীদ ঘোষণা কৰা নহল অসমৰ ভূমিপুত্ৰ বিদ্যা সিং লেখেক তাৰ পৰিৱৰ্তে ঘটনাৰ পঞ্চম দিনাহে ঘটনাস্থলী পালেগৈ মন্ত্ৰী যোগেন মোহন আৰু কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ CEM তুলিৰাম ৰংহাং বিদ্যা সিং লেখেক শহীদ ঘোষণা করার পরিবর্তে বনবীর ঘোষণা করে 5 লাখ টাকার আর্থিক সাহায্য আগবায় সরকারে ইয়াতে হয়তো শেষ হয়ে যাব সাহস আর মাতৃভূমিক প্রাণ ভরি ভালপোয়া এজন বীর জওয়ানের কাহিনী মুক্র ঘটনার 6টা দিন পার হল সংঘাত অবসানের কোনো পদক্ষেপেই নাই অসম সরকারের তদন্তর ঘোষণার দায় সামরিলে দিসপুরে পশ্চিম কার্বি আংলঙৰ জিৰিকিন্নিঙৰ মুক্ৰ বনাঞ্চলত মেঘালয়ৰ খাচী দুৰ্বৃত্তই অসমৰ বনকৰ্মী আৰু অসম আৰক্ষী জোৱানৰ ওপৰত চলোৱা আক্ৰমণৰ ঘটনাৰ 6টাকৈ দিন পাৰ হোৱাৰ পাছতো শান্তি নাই উত্তেজনাৰ দুয়োখন ৰাজ্যৰ মাজত বৃদ্ধি পাইছে উত্তেজনা তাৰ পাছতো উত্তেজনা ৰোধৰ বাবে দিসপুৰে লোৱা নাই কোনো পদক্ষেপ গুৱাহাটী শ্বিলঙৰ যান বাহন ষষ্ঠদিনা চলিবলৈ অনুমতি দিলে যদিও 5টাকৈ দিনে ব্যাহত হৈ থাকিল যান বাহন ব্যৱস্থা পর্যটকক অনা নিয়া করা টুরিস্ট ক্যাব চালকসকলে 5টাকৈ দিনে মেঘালয়ত প্রবেশৰ অনুমতি নাপালে অসমৰ টুরিস্ট ক্যাব চালকসকলে মেঘালয়ত সোমোৱাৰ অনুমতি নাপালে যদিও মেঘালয়ৰ টুরিস্ট ক্যাব ঠিকেই চলি থাকিল অসমলৈ বুলি ক্যাব চালকসকলে বারম্বার আহ্বান জনোৱাৰ পাছতো গা নলৰিল অসম চৰকাৰৰ যোৰাবাটত দুই ৰাজ্যৰ ক্যাব চালকসকলৰ মাজত সৃষ্টি হল সংঘৰ্ষৰো দিল্লীত ধুমধামকৈ লাচিত দিবস পতাত ব্যস্ত থকা অসম চৰকাৰৰ কোনো এজন মন্ত্ৰীৰ সময় নহল ঘটনাৰ বুজ ল'বলৈ বৰং অসমৰ মুখ্যমন্ত্ৰীয়ে দোষাৰোপ কৰিলে অসম আৰক্ষী আৰু অসমৰ বনকৰ্মীকহে জিলাখনৰ আৰক্ষী অধীক্ষক ইমদাদ আলীক তাৎক্ষণিকভাৱে বদলি কৰাৰ উপৰিও কেইবাজনো আৰক্ষীক নিলম্বন কৰিছে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে বনৰক্ষী বনকৰ্মী আৰু অসম আৰক্ষীৰ জোৱানক মুক্ৰৰ ঘটনাৰ ন্যায়িক তদন্তৰ ঘোষণা কৰিয়েই মৌন ব্ৰতত যেন হিমন্ত বিশ্ব শৰ্মা মুক্ৰ ঘটনাৰ সঠিক তদন্ত নকৰাকৈয়ে মেঘালয়ৰ নিহতৰ পৰিয়ালক 5 লাখকৈ টকা এককালীন সাহায্য ঘোষণাও কৰিলে হিমন্ত বিশ্ব শৰ্মাই কিন্তু নিজৰ স্থিতিত আজিও অটল মেঘালয় কনৰাড চাংমাই গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰি অসম চৰকাৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে মুক্ৰত চলি থকা ঘটনা সন্দৰ্ভত সংবাদমেলযোগে পূৰ্বেও চৰকাৰৰ দৃষ্টিগোচৰ কৰিছিল বনৰক্ষীয়ে খেৰণিত সংঘটিত তেনে এক ভিডিঅ' পোহৰলৈ আহিলে কিন্তু ইমানৰ পাছতো নিমাতী কইনাৰ ৰূপত অসম চৰকাৰ এতিয়া প্ৰশ্ন হৈছে নেডাৰ নেতৃত্ব বহন কৰিবলৈকে এই নিৰৱতা নেকি আজিও উত্তপ্ত মেঘালয় নিজৰ স্থিতিত আজিও অটল মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা মেঘালয়ৰ নিহত 5জনকৈ লোকক ন্যায় দিয়াৰ দাবীৰে সৰব হৈ উঠিছে মেঘালয়ৰ প্ৰতিজন লোক চৰকাৰো পিছপৰি থকা নাই আৰু তেনে পৰিপ্ৰেক্ষিততেই উঠিছে আন এক প্ৰশ্ন মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ পৰা অসমৰ মুখ্যমন্ত্ৰীয়ে শিকিবনে ৰাজ্যবাসীৰ প্ৰতি ভালপোৱা